নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকে লৈ লৈছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, যি সময়ত স্বাস্থ্যৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চল পিছ পৰি আছে ভাৰতৰ ভিতৰত, সেই সময়ত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে উত্তৰ পূৰ্বাঞ্চলৰ স্বাস্থ্যৰ বাবে লৈ আহিছে এক সুখবৰ। আয়োগৰ অধীনত উত্তৰ পূব ভাৰতত 1000টা স্বাস্থ্য সুস্থতা কেন্দ্ৰ স্থাপন কৰা হ'ব, এই কথা ঘোষণা কৰিলে সৰ্বানন্দ সোণোৱালে। আয়োগৰ অধীনত উত্তৰ পূবত 1000টা স্বাস্থ্য সুস্থতা কেন্দ্ৰ স্থাপন হ'ব সোণোৱাল। চিকিৎসা প্ৰণালীৰ প্ৰচাৰৰ বাবে শনিবাৰে গুৱাহাটীত অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ স্বাস্থ্যমন্ত্ৰীসকলৰ উপস্থিতিত আয়োগ আপোনাৰ সেৱাত শীৰ্ষক এখন সন্মিলন অনুষ্ঠিত হয়। আয়োগ বন্দৰ, জাহাজ আৰু জলমাৰ্গ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু আয়োগ মহিলা আৰু শিশু বিকাশ দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ডাক্তৰ মঞ্জুপাৰা মহেন্দ্ৰবাইক কালোবাইৰ উপস্থিতিত অনুষ্ঠিত সন্মিলনখনত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিনিধিসকলক সম্বোধন কৰি কয় যে আয়োগ আমাৰ ঐতিহ্য আৰু আমাৰ সভ্যতাৰ সৈতে গভীৰভাৱে সম্পৃক্ত হৈ আছে। আয়োগ ব্যৱস্থাটোত আমি অৰিহণা যোগাব পাৰিলে আমাৰ সভ্যতাক আৰু অধিক সমৃদ্ধি কৰি তুলিব। উত্তৰ পূৰ্বাঞ্চলত থকা সমৃদ্ধ জৈৱ বৈচিত্ৰৰ বাবে এই অঞ্চলটোত আয়োগখণ্ডক বিকশাই তোলাৰ বাবে যথেষ্ট সম্ভাৱনা আছে। এই সম্ভাৱনা এক প্ৰণালীবদ্ধভাৱে বিকশাই তুলিব পাৰিলে উত্তৰ পূৰ্বাঞ্চল ভৱিষ্যতে আয়োগ হাব হিচাপে পৰিগণিত হ'ব। কোভিড কালত ৰোগ প্ৰতিৰোধ আৰু ক্লিনিকেল ব্যৱস্থাপনাত আয়ুৰ্বেদিক ঔষধে লোৱা ভূমিকাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে আয়োগ পদ্ধতিটোক অধিক বিকশাই তোলাৰ বাবে দুধনৈ আৰু মাজুলীত আয়োগ চিকিৎসালয় নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। দুধনৈ আয়োগ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু মাজুলী চিকিৎসালয়খনৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে সম্পূৰ্ণ হৈ উঠিব। বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।